নমস্কাৰ টেষ্টমেট চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। যোৱাটো ক্লাছত আমি আলোচনা কৰিছিলোঁ সংবিধানৰ বেছিক কনচেপ্টৰ ওপৰত। আজি আমি আলোচনা কৰিম টাইপছ অফ কনষ্টিটিউশ্যন, সংবিধানৰ প্ৰকাৰসমূহ। সংবিধানৰ প্ৰকাৰসমূহ আৰম্ভ কৰিবলৈ যোৱাৰ আগতে আপোনালোকক জনাই থওঁ যে সংবিধানৰ ৰচক আছিলে ভীমৰাও আম্বেদকাৰ। সংবিধানৰ জনক বা ৰচক বুলি ক'লে আমি ভীমৰাও আম্বেদকাৰক জানো। কিছুমানে পিতৃস্বৰূপ বুলিও কয়, সংবিধানৰ পিতৃস্বৰূপ ভীমৰাও আম্বেদকাৰ। এতিয়া আহিছোঁ আমি সংবিধানৰ প্ৰকাৰসমূহৰ বিষয়ে। এক নম্বৰতে আছে লিখিত সংবিধান। লিখিত সংবিধান হৈছে সেইবিলাক সংবিধান যিবিলাক সংবিধান বিভিন্ন কেইজন ব্যক্তিয়ে লগ হৈ লৈ তাৰ অনুচ্ছেদবিলাক একাধিক ক্ৰমে একফালৰ পৰা লিখিত আকাৰে লিপিবদ্ধ কৰি গৈ থাকে। সেইবিলাকেই হৈছে লিখিত সংবিধান। ভাৰতবৰ্ষৰ সংবিধানখনো যেনেকৈ কি কৰিছিলে, 3 বছৰ ধৰি বিভিন্নগৰাকী ব্যক্তিয়ে লগ হৈ লৈ ভাৰতৰ সংবিধানখন লিখিছিল। সেইকাৰণে ভাৰতৰ সংবিধানখন হৈছে লিখিত সংবিধান আৰু এইখনেই হৈছে পৃথিৱীৰ ভিতৰত সৰ্ববৃহৎ লিখিত সংবিধান। এতিয়া আহিছোঁ 2 নম্বৰ, অলিখিত সংবিধান। যিবিলাক সংবিধানৰ যিমানবিলাক নীতি নিৰ্দেশনা আছে সেই নীতি নিৰ্দেশনাসমূহ মৌখিক আকাৰত বা কিছুমান শুনানিৰ জৰিয়তে চলি আহি থাকে, সেইবিলাক হৈছে অলিখিত সংবিধান। এই অলিখিত সংবিধানত কোনো ধৰণৰ লিখিত ৰূপত এই সংবিধানখন পোৱা নাযায়। গ্ৰেট ব্ৰিটেইনত থকা সংবিধানখন হৈছে এখন অলিখিত সংবিধান। এই সংবিধানত ন্যায়ালয়ৰ শুনানি বা ৰজা বা তেওঁলোকৰ কেন্দ্ৰীয় যি সৰ্বোচ্চ ক্ষমতা আছে তেওঁলোকৰ যেনেকুৱা ধৰণৰ আদেশ তেনেকুৱাৰ ওপৰত ভিত্তি কৰি এইখন চলি থাকে। এতিয়া আহিছোঁ 2 নম্বৰ, নমনীয় সংবিধান। নমনীয় সংবিধান হৈছে সেইবিলাক সংবিধান যিবিলাক সংবিধান অতি সহজ সৰলভাৱে অতি সোনকালে সংশোধন কৰিব পৰা যায়। এতিয়া গ্ৰেট ব্ৰিটেইনৰ যিখন সংবিধান আছে সেইখন যিহেতু এখন অলিখিত সংবিধান, সেইকাৰণে তাৰে কিছুমান নীতি নিৰ্দেশনা যেতিয়া সংশোধন কৰিব লাগে তেতিয়া অতি সোনকালে আৰু অতি সহজতে সংশোধিত হৈ যায়। 3 নম্বৰ গ'ল, এইবাৰ হৈছে 4 নম্বৰ, হৈছে অনমনীয় সংবিধান। যিবিলাক সংবিধান সংশোধন কৰোঁতে নিৰ্দিষ্ট প্ৰক্ৰিয়াৰ জৰিয়তে যাব লগা হয় বা অতি সোনকালে তাৰ নীতি নিয়মবিলাক সংশোধন কৰিব নোৱাৰি, সেইবিলাক হৈছে অনমনীয় সংবিধান বা কঠোৰ সংবিধান। এতিয়া ভাৰতবৰ্ষৰ সংবিধানখন হৈছে এখন অনমনীয় সংবিধান। কিন্তু ডাইৰেক্ট আমি ভাৰতবৰ্ষৰ সংবিধানখন অনমনীয় বুলি চিধাকৈ ক'ব নোৱাৰোঁ, কিন্তু ভাৰতবৰ্ষৰ যিখন সংবিধান আছে সেইখন নমনীয় আৰু অনমনীয়। যিহেতু আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন সংশোধন কৰোঁতেও ইমান বেছি প্ৰব্লেম নালাগে, মাত্ৰ 3টা ষ্টেপৰ জৰিয়তে আমি ভাৰতৰ সংবিধানখন সংশোধন কৰিব পাৰোঁ। সেইকাৰণে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন হৈছে আংশিকভাৱে নমনীয় আৰু আংশিকভাৱে অনমনীয় সংবিধান। তাৰপিছত আহিছোঁ, ইয়াৰ পিছত আছে একাত্মক সংবিধান। একাত্মক সংবিধান হৈছে সেইখন সংবিধান যিখন সংবিধান এটা নিৰ্দিষ্ট সুপ্ৰিম পাৱাৰৰ ওপৰত ভিত্তি কৰি চলি থাকে বা এটা কেন্দ্ৰীয় ক্ষমতাৰ জৰিয়তে সংবিধানখন চলি থাকে। এতিয়া চীনত থকা সংবিধানখন হৈছে একাত্মক সংবিধান, যিহেতু চীনত জিনপিঙেই গোটেইখিনি বস্তু পৰিচালনা কৰে। এতিয়া নৰ্থ কোৰিয়াতো ঠিক একেই কথা, নৰ্থ কোৰিয়াৰ সংবিধানখনো এখন একাত্মক সংবিধান। তাৰপিছত হৈছে যুক্তৰাষ্ট্ৰীয় সংবিধান। এতিয়া যুক্তৰাষ্ট্ৰীয় সংবিধান হৈছে সেইখন সংবিধান যিখন সংবিধানত কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ হাতত ক্ষমতাসমূহ অস্পষ্ট ৰূপত বিকেন্দ্ৰীকৃত হৈ থাকে, অৰ্থাৎ ক্ষমতাসমূহ ভাগ ভাগ কৰাই থাকে। কেন্দ্ৰীয় চৰকাৰে এইখিনি কাম কৰিব বা ৰাজ্য চৰকাৰে এইখিনি কাম কৰিব, তেওঁলোকৰ ক্ষমতাসমূহ ভাগ ভাগ কৰি থোৱা থাকে। সেয়ে হৈছে যুক্তৰাষ্ট্ৰীয় সংবিধান। এতিয়া ভাৰতবৰ্ষৰ সংবিধানখন যুক্তৰাষ্ট্ৰীয় সংবিধানো হয় আৰু একাত্ম সংবিধানো হয়। কিহৰ কাৰণে হয়? যেতিয়া 352 নম্বৰ অনুচ্ছেদ অনুসৰি যেতিয়া দেশত ৰাজ্যিক জৰুৰী অৱস্থাৰ সৃষ্টি হয় তেতিয়া ৰাজ্য চৰকাৰৰ বা কেন্দ্ৰীয় চৰকাৰৰ যিমানবিলাক ক্ষমতা আছে গোটেইবিলাক কেন্দ্ৰীয় যিটো সুপ্ৰিম ক্ষমতা আছে সেই উচ্চ ক্ষমতালৈ গুচি যায়, অৰ্থাৎ ৰাষ্ট্ৰপতিয়ে শাসন কাৰ্য আৰম্ভ কৰে। সেইকাৰণে ভাৰতবৰ্ষৰ চৰকাৰখন একাত্ম চৰকাৰ হৈ যায় তেতিয়া। আনহাতে যেতিয়া আমাৰ নৰ্মেলি এখন দেশ চলি থাকিব, নৰ্মেলি যেতিয়া এখন দেশ চলি থাকে তেতিয়া আমাৰ ভাৰতবৰ্ষত যিমানবিলাক নীতি আদৰ্শ থাকে, যিমানবিলাক কাম থাকে, সেইবিলাক ৰাজ্য চৰকাৰ আৰু
কেন্দ্রীয় সরকারে উভয়ে মিলি তেওঁলোকৰ ক্ষমতা সমূহ পরিচালিত কৰি থাকে। এতিয়া আহিছোঁ নির্মিত সংবিধান কি। নির্মিত সংবিধান হৈছে সেইবিলাক সংবিধান যিবিলাক সংবিধানৰ এটা নির্দিষ্ট জন্মপুঞ্জী আছে, অর্থাৎ ভাৰতৰ সংবিধানখন যিহেতু 1949 চনত কি কৰিছিলে গৃহীত কৰিছিলে আৰু 1950 চনৰ পৰা কাৰ্যকৰীকৰণ হৈছিলে, অৰ্থাৎ আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন জন্ম কেতিয়া হৈছিলে বা জন্ম কোনে দিছিলে, যিটো এটা ড্ৰাফটিং কমিটি আছিলে, খচৰা সমিতি আছিলে, তাতে অসমৰো এজগৰাকী ব্যক্তি আছিলে, আৰু ভীমৰাও আম্বেদকাৰ যিহেতু জনক আছিলে, তেওঁলোকৰ এটা হিষ্ট্ৰী আছে, এইখন নিৰ্মাণ কৰিছিলে, সেইকাৰণে সেইকেইখনক নিৰ্মিত সংবিধান বুলি কয়। আৰু লাষ্টত হৈছে বিকশিত সংবিধান। বিকশিত সংবিধানবিলাক হৈছে যিবিলাক লাহে লাহে বিকশিত হৈ থাকে, মানে লাহে লাহে বিকাশ লাভ কৰে, অৰ্থাৎ ইয়াৰে কোনো ধৰণৰ তেনেকুৱা সংবিধানখন ৰচনা কৰাৰ অৰ্থাৎ বা সংবিধানখন জন্ম দিয়াৰ কোনো নিৰ্দিষ্ট ডেট নাই বা ক'ৰ পৰা জন্ম হৈছিলে তাৰ কোনো ঠিকনা নাই। এইখন লাহে লাহে মানুহৰ যিমান বেছি প্ৰয়োজন হয়, যেনেকৈ তেওঁলোকৰ সংবিধানৰ নীতি আদৰ্শবিলাক প্ৰয়োজন হয়, ঠিক তেনেকৈ তেওঁলোকে সেই নীতি আদৰ্শবিলাক বিকাশ কৰি লয়, সেইকাৰণে এইটো বিকশিত সংবিধান বুলি কোৱা হয়। এতিয়া বিকশিত সংবিধান হৈছে গ্ৰেট ব্ৰিটেইনৰ যিখন অলিখিত সংবিধান সেইখন হৈছে বিকশিত সংবিধান। সেইখন যিহেতু তাৰ কোনো ধৰণৰ জন্ম হিষ্ট্ৰী নাই সংবিধানখনৰ, কোনো ধৰণৰ মানে কিয় জন্ম দিছিলে, কেনেকৈ জন্ম দিছিলে, সংবিধানখন ক'ৰ পৰা ষ্টাৰ্ট হৈছে, কোনো ধৰণৰ যিহেতু লিখিত ৰূপ নাই, সেইকাৰণে সেইখন লাহে লাহে বিকশিত হৈ আহি আছে। যিহেতু তাতে সংশোধন কৰিব অতি সোনকালে পাৰি, সেইটো কাৰণে কি কৰে তেওঁলোকে, তেওঁলোকৰ যিমানবিলাক নীতি আদৰ্শ আছে সেইবিলাকত যদি মতবাদ সৃষ্টি হয় তেওঁলোকে সেই বস্তুটো সংশোধন কৰি লয়। কিন্তু আমাৰ ভাৰতবৰ্ষৰ যিখন সংবিধান আছে সেইখন নিৰ্মিত সংবিধান, যিহেতু আমাৰ ভাৰতবৰ্ষৰ 3 বছৰ ধৰি সেই সংবিধানখন নিৰ্মাণ কাৰ্যত দৰকাৰ হৈছিলে, সেই সংবিধানখন নিৰ্মাণ কৰিছে আৰু নিৰ্মাণ কৰি সুন্দৰভাৱে লিপিবদ্ধ কৰি গৈ আছে, সেইকাৰণে ভাৰতৰ সংবিধানখন নিৰ্মিত সংবিধান। এতিয়া আপোনালোকক কুৱেশ্যন হ'ব পাৰে যে ভাৰতবৰ্ষৰ সংবিধানখন লিখিত হয়নে, তেতিয়াহ'লে আমি ক'ব পাৰিম যে ভাৰতবৰ্ষৰ সংবিধানখন এখন লিখিত সংবিধান। তেতিয়া আকৌ যদি সোধে আমাক ভাৰতবৰ্ষৰ সংবিধানখন একাত্মক সংবিধান নে যুক্তৰাষ্ট্ৰীয় সংবিধান, তেতিয়া আমি ক'ব লাগিব ভাৰতবৰ্ষৰ সংবিধান একাত্মকো হয় আৰু যুক্তৰাষ্ট্ৰীয় সংবিধানো হয়। আকৌ যদি সোধে ভাৰতবৰ্ষৰ সংবিধান নে অনমনীয়, তেতিয়াহ'লে আমি ক'ব লাগিব ভাৰতবৰ্ষৰ সংবিধানখন নমনীয়ও হয় আৰু অনমনীয়ও হয়। এইখিনিয়ে আছিলে আমাৰ সংবিধানৰ যিমানকেইটা প্ৰকাৰ আছে সেই প্ৰকাৰখিনি, এইখিনিয়ে আছিলে থুলমূলকৈ। যদি ভিডিঅ'টো চাই ভাল পালে আপোনালোকে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি কিবা যদি ভুল পাইছে তেতিয়াহ'লে সেই ভুলটো আমাক আঙুলিয়াই দি দিব। ধন্যবাদ। জয় অসম।